নমস্কাৰ বন্ধুসকল, যিটো অফিচিয়েল চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈছে, চ' ভিডিঅ'টো সকলোৱে শেষলৈ চাই থাকিব। বন্ধুসকল, অসম পুলিচত নতুনকৈ পুনৰ পদ খালী হৈছে, চ' এই পদকেইটিৰ কাৰণে কেনেকৈ অনলাইন আবেদন কৰিব লাগে মই সম্পূৰ্ণ ভিডিঅ'লৈ আপোনালোকৰ আগত আহিছোঁ। চ' কেনেকৈ অনলাইন আবেদন কৰিবা মই ষ্টেপ বাই ষ্টেপ তোমালোকক দেখুৱাই দিম, চ' ভিডিঅ'টো সকলোৱে শেষলৈ চাই থাকিব। চ' ইয়াত দিয়া আছে পোষ্ট কেইটাৰ নাম হৈছে এ পি আৰু ৰিচাৰমেণ্ট 2022। চ' এই পদকেইটিৰ কাৰণে তোমালোকৰ অৰ্হতা শিক্ষাগত অৰ্হতা তোমালোকে বিচাৰিছে 10th পাছ আৰু 12th পাছ। এই 10th পাছ আৰু যদি তোমালোকে 10th পাছ আৰু 12th পাছ কৰিছা, চ' এই পদকেইৰ কাৰণে আবেদন কৰিব পাৰিবা। চ' এই ইয়াত তোমালোকৰ অনলাইন লিংকটোত ক্লিক কৰি দিব। চ' ক্লিক কৰি দিয়াৰ পিছত অসম পুলিচৰ অফিচিয়েল যোনটো ৱেবছাইট আছে সেই ৱেবছাইটটো তোমালোকৰ আগত আহি যাব। চ' তোমালোকে ফাৰ্ষ্ট ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰি মেলি তোমালোকে ইয়াত লিখা থকা ৰেজিষ্টাৰ নাও তাত ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়াৰ পিছত তলৰফালে স্ক্ৰল ডাউন কৰিবা, তোমালোকে ইয়াত দেখিবলৈ হৈছে ইয়াত কেণ্ডিডেটছ নেমছ, ফাদাৰ্ছ নেমছ, মাদাৰ্ছ নেম, ফোন নং, এমপ্লয়মেণ্ট এক্সেঞ্জ আৰু হাই কোৱালিফিকেশ্যন, তোমালোকে কিমান শিক্ষাগত অৰ্হতা কিমান সেইটো দিব লাগিব, আৰু পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট, জেণ্ডাৰ আৰু কাষ্ট আৰু ডেট অফ বাৰ্থ ক্লিক দিব লাগিব। এইখিনি ক্লিক কৰি তোমালোকে টিক চিনটোত ক্লিক কৰি ৰেজিষ্টাৰ ক্লিক কৰি দিবা। ৰেজিষ্টাৰ ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ মোবাইলত এটা OTP যাব। OTPটো তোমালোকে ইয়াত ফিল কৰি তোমালোকে ছাবমিট কৰি দিবা। চ' ছাবমিট কৰি দি তোমালোকে লগইন আকৌ পুনৰ সেইটো পেজ অ'পেন হৈ যাব। চ' তোমালোকে ইয়াত লগইনত ক্লিক কৰিব লাগিব। চ' লগইনত ক্লিক কৰি দিয়াৰ পিছত তোমালোকে এনেকৈ আহিব। চ' ইয়াত ফোন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো লিখি দিব। লিখি দিয়াৰ পিছত লগইন কৰিলে এনেকুৱাকৈ আহিব। চ' তলৰফালে স্ক্ৰল ডাউন কৰিবা, স্ক্ৰল ডাউন কৰিলে ইয়াত এপ্লাই বুলি লিখা থাকিব। চ' ইয়াত ক্লিক কৰি দিব। চ' ক্লিক কৰি দিয়াৰ পিছত মই এই পষ্টটিৰ কাৰণে আবেদন মই এই পষ্টটিৰ কাৰণে মই যোগ্যতা নহয় কাৰণ মই মেট্ৰিক পাছ। চ' তোমালোকে যদি 12th পাছ কৰিছা এই পদটিৰ কাৰণে আবেদন কৰিব পাৰিব। চ' ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ, টেক কেয়াৰ, লাভ ইউ অল।